অসম গণ পৰিষদৰ নগাঁও জিলাৰ আমাৰ আঠটা বিধান পৰিষদ আছে, আঠটা বিধানসভা সমষ্টি আছে। এই আঠোটাতে আমি এটা সাংগঠনিক শক্তিশালীকৰণৰ প্ৰক্ৰিয়া আজিৰ পৰা আৰম্ভ কৰিছোঁ। সম্পূৰ্ণ তিনি মাহৰ কাৰণে, ডিচেম্বৰ, জানুৱাৰী, ফেব্ৰুৱাৰী মাহৰ কাৰণে আমি সংগঠন পৰ্ব নামাকৰণ কৰি তিনি মাহৰ কাৰণে আমি বিধান পৰিষদ পৰ্যায়ত, পঞ্চায়ত পৰ্যায়ত আৰু বুথ পৰ্যায়ত আমি সাংগঠনিক কাৰ্যসূচী লৈছোঁ। অসমৰ আঞ্চলিকতাবাদ, জাতীয়তাবাদক, অসমৰ ধৰ্মনিৰপেক্ষতাবাদক প্ৰতিটো কোণে কোণে লৈ যাবৰ কাৰণে আমি চেষ্টা কৰিম। এই সময়ছোৱাত আমাৰ প্ৰত্যেকজন কৰ্মকৰ্তাক আমি সক্ৰিয় কৰি তুলিব বিচাৰিছোঁ। তৃণমূল পৰ্যায়লৈকে, ভোট কেন্দ্ৰৰ প্ৰতিটো পৰ্যায়ত আমাৰ যাতে সংগঠনৰ প্ৰতিটো কৰ্মকৰ্তা সক্ৰিয় হৈ থাকে, তাৰ কাৰণে আজি এই বিশেষ কৰ্মকৰ্তা সন্মিলনখন আয়োজন কৰা হৈছিলে। আৰু আমি আশা কৰিছোঁ আগন্তুক দিনত অসম গণ পৰিষদৰ সংগঠনক শক্তিশালী কৰি নগাঁৱৰ আঠটা বিধান পৰিষদত আমি পুনৰ এটা হেৰুৱা যিটো গৌৰৱ, সেই গৌৰৱ উদ্ধাৰ কৰিব পাৰোঁ। সমগ্ৰ অসমত লোকসভাত কেইটাত দিয়ে সেইটো আমাৰ জিলা সমিতিৰ কাৰণে কোৱাটো সমীচীন নহ'ব, সেই বিষয়টো কেন্দ্ৰীয় সমিতিয়ে ক'ব পাৰিব। কিন্তু আমি নগাঁও আৰু কলিয়াবৰ, যিহেতু আমাৰ নগাঁও জিলাৰ ভিত্তিত পৰে, আমি দুয়োটা লোকসভা সমষ্টিত আমাৰ সাংগঠনিক কাম কাজসমূহ আমি আগবঢ়াবলৈ চেষ্টা কৰিছোঁ। চাওক, আমি নগাঁৱৰ জিলাৰ হৈ পেলাই আমি নগাঁও আৰু কলিয়াবৰ, আমি দুয়োটাতে অসম গণ পৰিষদৰ প্ৰাৰ্থী হোৱাটো আমি বিচাৰোঁ, আৰু সেইকাৰণে আমি সংগঠন শক্তিশালীকৰণৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছোঁ। কংগ্ৰেছে কিন্তু পুনৰ দাবী কৰিছে যে কলিয়াবৰ সমষ্টিটো আছে, কলিয়াবৰ সমষ্টি পুনৰ আকৌ কংগ্ৰেছ হাতলৈকে আহিলে। কংগ্ৰেছৰ যদি আপুনি সৰু পথাৰৰ পৰা চাই আহে, সমগ্ৰ এই ছটা সমষ্টিত, সাতটা সমষ্টিত কি অৱস্থা হৈছে দেখিছে। তাৰ বাহিৰেও তেওঁলোকৰ দুটা সমষ্টিত মাত্ৰ বিধায়ক আছে। এই দুয়োটা সমষ্টিত বিধায়কৰে যদি তেওঁলোকে জিকিব বিচাৰে, তেতিয়াহ'লে আঠটা সমষ্টিৰ ভোটাৰসকল ক'লৈ যাব? আৰু তাৰ বাহিৰেও এই চামগুৰি আৰু ৰূপহী ভীম সমষ্টিটো ইতিমধ্যে সংখ্যালঘু মানুহে গৌৰৱ গগৈ তথা কংগ্ৰেছক ত্যাগ কৰিবলৈ আৰম্ভ কৰিছে। আপোনালোকৰ জনপ্ৰিয় সংবাদ মাধ্যমসমূহত সেই বাতৰি ইতিমধ্যে সম্প্ৰচাৰ হৈছে, দেখিছে যে তাত কংগ্ৰেছে সভা অনুষ্ঠিত কৰিব নোৱাৰা পৰিৱেশ সৃষ্টি হৈছে। আৰু আগন্তুক দিনত সেই সমষ্টিসমূহতো অসম গণ পৰিষদৰ সংগঠন শক্তিশালীকৰণৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে। ৰাইজে তথা সংখ্যালঘু মানুহো তাত যথেষ্ট আমাক সহযোগিতা। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।